নমস্কাৰ স্বাগতম জনাইছো নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ মই ৰশ্মিতা এবাৰ জিএমচি সক্ৰিয় হৈ পৰিছে অবৈধ প্ৰতিষ্ঠানসমূহৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিবলৈ হয় গুৱাহাটী মহানগৰীত এতিয়ালৈ 90,000 সৰুবৰ এনেধৰণৰ প্ৰতিষ্ঠান আছে আৰু যাৰ ভিতৰত 45,000 প্ৰতিষ্ঠানৰ বিৰুদ্ধে এতিয়া অভিযান আৰম্ভ কৰিছে জিএমচি অৰ্থাৎ 45,000 এনেধৰণৰ অবৈধ প্ৰতিষ্ঠান আছে যিসমূহে বছৰি কৰ প্ৰদান কৰা নাই জিএমচিক যাৰ ফলত বছৰি লাখ লাখ টকাৰ ৰাজহ সংগ্ৰহৰ পৰা ব্যৰ্থ হ'বলগীয়া হৈছে জিএমচি কৰ্তৃপক্ষ আৰু বৰ্তমান জিএমচিয়ে সেই সময়সীমা বান্ধি দিছে 45,000 সৰু বৰ প্ৰতিষ্ঠানসমূহলৈ এইসমূহ প্ৰতিষ্ঠানে যদি আগন্তুক আঠটা দিনৰ ভিতৰত তেওঁলোকৰ যিসমূহ অনুজ্ঞাপত্ৰ সেইসমূহ যদি নৱীকৰণ নকৰে তেতিয়াহ'লে এইসমূহ অনুজ্ঞাপত্ৰ বাতিল হ'ব এই 45,000 প্ৰতিষ্ঠানৰ আৰু আগন্তুক 1 ছেপ্টেম্বৰৰ পৰা এইসমূহ প্ৰতিষ্ঠানৰ বিৰুদ্ধে জিএমচি আৰম্ভ কৰিব অভিযান অৰ্থাৎ সকলোবোৰ প্ৰতিষ্ঠানলৈ গৈ তেওঁলোকে নথি পত্ৰসমূহ পৰীক্ষা কৰিব আৰু যদিহে নৱীকৰণ কৰা হোৱা নাই তেতিয়াহ'লে এই প্ৰতিষ্ঠানসমূহ চিল কৰি দিব বুলি ইতিমধ্যে জিএমচিয়ে নিৰ্দেশনা জাৰি কৰিছে আৰু এনেদৰে একাংশ ব্যৱসায়ে বছৰি যিসমূহ অনুজ্ঞাপত্ৰ সেইসমূহ নৱীকৰণ নকৰাৰ ফলত জিএমচিয়ে বছৰি কোটি কোটি টকা ৰাজহ হেৰুৱাবলগীয়া হৈছে অৰ্থাৎ তেওঁলোকে কৰ সংগ্ৰহৰ পৰা ব্যৰ্থ হৈছে বিগত বৰ্ষতো একেই দেখিবলৈ পোৱা গৈছিল যে এনেধৰণে প্ৰতিষ্ঠানসমূহে নৱীকৰণ কৰা নাছিল তেওঁলোকৰ অনুজ্ঞাপত্ৰসমূহ যাৰ ফলত বছৰি কোটি কোটি টকা হেৰুৱাবলগীয়া হৈছিল পৌৰ নিগমে আৰু এতিয়া জিএমচিয়ে সেই সময়সীমা বান্ধি দিছে এইসমূহ প্ৰতিষ্ঠানলৈ কিন্তু ৰক্ষণীয় হ'ব যে এই আঠটা দিনৰ ভিতৰত কিমান সংখ্যক প্ৰতিষ্ঠানে তেওঁলোকৰ এই অনুজ্ঞাপত্ৰসমূহ নৱীকৰণ কৰিব বা নকৰে আৰু জিএমচিৰ যি অভিযান সেই অভিযান কি পৰ্যায়ত থাকিব বা কেনেদৰে তেওঁলোকে এই ক্ষেত্ৰত কঠোৰ হ'ব সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব